স্বাগতম জানাইছো আকৌ এটা নতুন ভিডিও লৈ। তো এতিয়া মই চাব গৈ আছো তাজমহল, আপোনালোকে ভিডিওটো চাই থাকক। আৰু ইয়াতে ইমান গৰম না, মানে সহ্য কৰিব নোৱাৰা গৰম। বাৰু যি কি নহওক আপোনালোকে ভিডিওটো চাই থাকক, মই এতিয়া গৈ আছো। সেইফালে আমি অটো লৈ ল'লোঁ আৰু ইফালে মোৰ লগত যাব বৌ, যাব কাৰণে দাদাও যাব, এনেকৈ আমি যাম। আমি গৈ আছো, অলপমান ইয়াতে ৰখি দিলোঁ। জেগাগিলা খুব পৰিষ্কাৰ কিন্তু, হা আচ্ছা, আৰু অলপ আছে, আমি যাই পামে। আৰু আমি পাই গ'লো তাজমহল। গ'লো, এইবিলাক বহুত ফৰেনাৰ মানুহ আছে ইয়াতে, মানে যাই ভাল লাগে। তো গাইছ, আহি এটা বহুত বেলেগ মানে ফিল এটা হৈছে। তাৰ ভিতৰত যাওঁ, কেনেকুৱা কি তাজমহল, কি আপোনালোকক কি দেখাব পাৰোঁ, চাই থাকক। মানুহ চাওক গাছ, ইয়াতে বেছিকৈ মানে ফৰেইনাৰ, এইবিলাক চব ফৰেইনাৰ হয়। অ' মাই গড, ভিতৰলৈ সোমাই যাই আছোঁ, মানে কিবা বেলেগ এটা ফিল এটা হৈ আছে। মানে আজি ইমান দিনৰ পৰা কিতাপত শুনি আছোঁ বা ক'ৰবাত দেখি আছোঁ মোবাইলত, টিভিত, কিন্তু আজি চকুৰ সন্মুখৰ পৰা চাম তাজমহল। গাইজ, সেইটো হৈছে টিকেট কাউণ্টাৰ, ইয়াতে টিকেটটো কৰি ল'ব লাগিব আমি। তো এইটো ফালেৰে এণ্ট্ৰি কৰিব লাগে, এইটো ফালেৰে এণ্ট্ৰি কৰিব লাগে। তো ইণ্ডিয়াৰ যিমানখিনি মানে আহে মানুহ, তো এইটো এইটো গেটেৰে এণ্ট্ৰি কৰিব লাগে। তাৰপিছত আৰু ইফালে চাই থাকিব লাগিব আগলৈ। তো আপোনালোকক দেখুৱাইছোঁ, ব্লগটো চাই থাকক। আৰু এইটো চাইড মানে চব ফৰেইনাৰ, ইফালে চব ফৰেইনাৰ দেখা পাব আপোনালোকে। আমি লাইনত থিয় হৈ আছোঁ, মানে বহুত দীঘল লাইন। তাৰপিছত ইয়াতে চেক কৰা হ'ব আগত, অকল মানে ভিতৰত মোবাইল, কেমেৰা আৰু পানী বটল, এই তিনিটা বস্তু এলাউ আছে। আৰু বাকী চবখিনি মানে চেক হৈ গ'ল, কেমেৰাটো চেক কৰিলে। তাৰপিছত বেগটো আনিব দিয়া নাই ভিতৰত, আৰু গোটেই বডি চেক কৰিলে, হ'ল বডি চেক কৰা হয় মানুহে মানে। তো এতিয়া যাই আছোঁ, আৰু মোটামুটি আধা কিলোমিটাৰমান গ'লে পাই যাম তাজমহল। তো গাইছ, পাম আৰু সন্মুখৰটো গেট আছে ন, এতিয়া সন্মুখৰ গেটটো দি মানে চালে তাজমহলটো ওচৰতে থকা যেন লাগে, আৰু প্লাছ একদম বহুত সৰু যেন লাগে। তো দেখুৱাম বাৰু আপোনালোককো। অহ মাই গড, আপোনাৰ মেইন গেটটো এইটো আৰু তাজমহল। এতিয়া আপোনালোকক দেখাব যাই আছোঁ তাজমহল। তাৰপিছত এতিয়া মোৰ আগত আছে তাজমহল, আপোনালোকক দেখুৱাই আছোঁ। অ' মাই গড, 1 2 গড, তাজমহল। আৰু মানে গাইছ, এই জেগাখিনিতো কোনো কাৰণত ফ্ৰী নাপায়, মানে এই জেগাটোৰ পৰা ফটো এটা উঠিব ইচ্ছা আছে, উঠিম বাৰু এই জেগাটোৰ পৰা। তাৰপিছত কি ক'ম আৰু, আল্টিমেট আল্টিমেট, এতিয়া ওচৰত যাওঁ চাওঁ আৰু। তো আপোনালোকে ভিউটো চেক কৰক, এতিয়া আৰু অলপমান ফটো চটো তুলি লওঁ ধুনীয়াকৈ। মানে ইয়াতে মানুহ বহুত হয় আৰু গৰমটো বহুত বেছি ইয়াতে। ভাই, অনুভৱ কেনেকুৱা, 2-4 একৰ মতামত? অনুভৱ মই কি ক'ম, মই সদায় প্ৰায় দেখিয়ে থাকোঁ। এতিয়া তুমি আজি ফাৰ্ষ্ট টাইম তাজমহল আহিছা, অনুভৱ তোমাৰ পৰা শুনিব বিচাৰিছোঁ। আচ্ছা, মোৰ অনুভৱ একদম কি ক'ম, আল্টিমেট, মানে মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। আৰু বস্তুটো মানে এনেকুৱা কি হয়, মোৰ এনেকুৱা লাগিছে ওচৰৰ পৰা দেখি, মানে জানো কালি বনাই ওলাইছে, যোৱাকালি। ইমান পৰিষ্কাৰ, ইমান ক্লিন, ইমান ডিচিপ্লিন। তো আপোনালোকে এতিয়া কেমেৰাত বা কেনেকুৱা দেখিছে নাজানো, কিন্তু অৰিজিনেলি যিটো ৰিয়েল দেখিছোঁ না, মই যিটো ৰিয়েল দেখিছোঁ, ৱাও, মানে কি ক'ম, ভাষা নাই ক'ব। তাজমহলটো এবাৰ চুই চাব লাগে মন আছে। তো এইটোৱে চুই চাম এতিয়া,
আৰু ইফালে যাম এতিয়া ইফালে দেখুৱাম কি আছে মানে তাজমহলটো একদম সমান দীঘল বহল সবখিনি গোটেই তো এইটো হৈছে যমুনা নদী আৰু যমুনা নদীৰ পাৰতে তাজমহল আমি টিকেট কৰি ললো মানে ভিতৰত হোম আমি এতিয়া এটা টিকেট 200 টকাকে ধুনিয়াকে আপোনালোকে চাই থাকক যদি ভিতৰত যদি কেমেৰা এলাও কৰে তেতিয়া হলে ভিতৰটো আপোনালোকক দেখাব চেষ্টা কৰিম আৰু যদি নকৰে উপায়টো নাই তো ভিতৰত কি আছে কি নাই মই ওলাই আহি আপোনালোকক কৈ আছো ভিতৰত হোমাবৰ কাৰণে মানে এইটো শু কভাৰ পিন্ধি লব লাগিব মানে ভিতৰত যেতিয়া বাহিৰৰ লেতেৰা অলপো না যায় আৰু অলপ ধুলাও যাব নোৱাৰে তাতে তো শু কভাৰটো পিন্ধি লওঁ এইটো কিমান এইটো ৰেন হয় কিমান এইটো ইচ্ছু ফ্ৰী তো কেনেকুৱা লাগিছে আমাৰ কমেণ্টত কমেণ্ট কৰি জনাব গৈ আছো অনুভৱ কেনেকুৱা আগতেও আহিছোঁ বহুত ৰ'দত আহিছোঁ এইবাৰ কিন্তু বহুত ধুনীয়া মৌচুম আছিলে চুই চালো ওচৰৰ পৰা এইফালে ধুনীয়া ধুনীয়া জাগা আছে মানে এইবিলাক যাব পাৰে ৰেষ্ট কৰিব পাৰে আৰু ফটো শ্বুটো কৰিব পাৰে মানে পাৰ্ক চিষ্টেম আছে ওলাই আহিলোঁ তাৰপিছত ভিতৰত কেমেৰা এলাউ নকৰিলে সেইকাৰণে মই দেখুৱাব নোৱাৰিলোঁ এতিয়া গাড়ীত উঠিম গাড়ীত উঠি ল'লোঁ